মানে ছাৰ তেওঁ এই নতুনকৈ দোকান এখন খুলিছে, গেলামাল দোকান। তাতে ধুনীয়াকৈ সংসাৰ কৰি আছিলে। আজি মানে 3 দিন ধৰি শনিবাৰে ৰাতি ওলাইছে আৰু দোকানৰ পৰা 1,000 টকাও লৈ আনিছে। এই লৈ আনি নাই নাই এনেকৈ বিচাৰি গোটেই ঘৰৰ মানুহ বিচাৰি আছোঁ। বিচাৰি বিচাৰি নাই পোৱাৰ পাছতে আজি শুনা পাইছোঁ, এই ডুঙাবৈ ফালৰ পৰা মানুহ মানে জনাইছেগৈ এনেকৈ লাশ এটা পৰি আছে। সেয়ে আহিলোঁ, আহি দেখিছোঁ যে ছাৰহঁতে আহিছে। হয়, আমাৰ ভাইজন মানৱ দাস, এই পলাচোন।